Hello friends, welcome back to my YouTube channel. Moi Anurag Sharma. Apnalok sokoloke punorbar swagatam janaisu mur YouTube channel tuloi. Aji moi apnalokor hanmukhot eta notun video lo uposthit hoisu aru ajir video tu moi apnalokor ete share korim. APSC Combined Competitive Preliminary Examination 2023 online application kenake submit kore. Thik ase to apnaloke jetia APSC r jonto online portal APSC www.apsc.nic.in ot jabo tetia hole apnaloke online portal tu khulile duta option ahe online application boli koi pelai eta tu hol for already registered candidates aru eta tu hol for new candidates aru ji hole already registered hoi ase ji hole agote APSC r under kiba onnanno porikha dise to teor naam already registered ase to teoloke jodi hetut click kore তেতিয়ালে তাতে কি কি ইনস্ট্রাকশন আছে হেখিনি মই দেখাই দিছো আপোনালোকক ইয়াতে লিখিছে প্রথমতে ভিজিট কৰিব https apsc recruitment.in তাৰ পিছত লগইন কৰিব নিজৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ বা ইমেইল আৰু পাসওয়ার্ড ঠিক আছে যোনটো আপোনালোকে আগতে কৰিছিলে এটো অলৰেডি ৰেজিষ্টাৰ্ড ক্যান্ডিডেটসকলৰ কথা কৈছো মেক সিউৰ ইউ আৰ ইউজিং দি সেম পাসওয়ার্ড ইউজ ফৰ APSC recruitment.in earlier aru agote juntu password use korisile hetu use koribo koise yate apnalokor yat enuka ahibo screenot sign into your account mobile number by email id kibata maribo mobile number email id ji disile tar bisot password tu maribo tar bisot captcha tu maribo captcha tu juntu 5684 ase tate yate click koribo tar bisot yate juntu option ase eta register here aru eta login to apnaloke login ot click koribo আর নতুন ইউজার থাকিলে রেজিস্টার হিয়ার এটু মই যেটো অলরেডি রেজিস্টার্ড ইউজারৰ কথা কৈছো তো হেতু কাৰণে ফরগেট আর লগইন কৰিব আৰু যদি কোনবাই যদি পাসওয়ার্ড ফরগেট কৰিছে তেতিয়া ফরগেট পাসওয়ার্ডটো ক্লিক কৰিব ফরগেট পাসওয়ার্ড ক্লিক কৰিলে আপোনালোকৰ ইমেইল আইডি বা মোবাইল নম্বৰত পাসওয়ার্ড এটা আহি যাব তো হেতু আপোনালোকে চেঞ্জ কৰি নতুন পাসওয়ার্ড সেট কৰিব পাৰিব সৰি তাৰ পিছত আহি গল পইণ্ট নম্বৰ 2 সাবমিট ইয়ৰ প্ৰোফাইল ডিটেইলছ লাইক আইডেন্টিটি প্ৰুফ ডিটেইলছ personal details, caste category, address details, educational qualification details, work experience details and then upload relevant documents. ঠিক আছে তো আপোনালোকে দুই নম্বৰ কামটো হল যে আপোনালোকৰ নিজৰ আইডেন্টিটি প্ৰুফ ডিটেইলছ দিব লাগিব, personal details খিনি দিব লাগিব, caste category details, address details, educational qualification details, work experience যদি কাৰোবাৰ আছে সেইখিনি details আৰু upload relevant documents. ইয়াতে আপোনালোকৰ পৰ্টেলটো এনেকৈ খুল খাব যেতিয়া আপোনালোকে লগইন কৰিব তাতে থাকিব পাৰ্চনেল ডিটেইলছ আছে পাৰ্চনেল ডিটেইলছত আপোনালোকে ভৰাব লাগিব আইডেণ্টিটি প্ৰুফ ডিটেইল ঠিক আছে প্লিজ ছিলেক্ট আইডেণ্টিটি টাইপ ভোটাৰ আইডি পেন কাৰ্ড ড্ৰাইভিং লাইচেন্স যিকোনো আছে ইয়াতে তো আপোনালোকে সেইটো তাতে ক্লিক কৰিব লাগিব তাৰপিছত ভোটাৰ আইডি নাম্বাৰটো মাৰিব পাৰ্চনেল ডিটেইলছত ক্লিক কৰিলে ইয়াত পাৰ্চনেল ডিটেইলছ ভৰাব পাৰিব কেটেগৰি কি আছে জেনেৰেল অ' বি চি এছ চি এছ টি ঠিক আছে তো সেইটো ভৰাব পাৰিব তাৰপিছত এড্ৰেছ ডিটেইলছত এড্ৰেছ ভৰাব তাৰপিছত আহি গ'ল এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছ ঠিক আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছত আপোনালোকে নিজৰ কোৱালিফিকেশ্যন টাইপটো ভৰাব ডিগ্ৰী বা চাৰ্টিফিকেশ্যনৰ কথাটো ভৰাব বেচেলৰ অফ আৰ্টছ কমাৰ্চ ছায়েন্স বা যিকোনো ডিগ্ৰী আছে ইঞ্জিনিয়াৰিং মেজৰ ছাবজেক্টটো ভৰাব কাৰোবাৰ যদি মেজৰ নাই নন দিব জেনেৰেল ছাবজেক্ট ওৱানটোত কি আছিলে জেনেৰেল ছাবজেক্ট টু জেনেৰেল ছাবজেক্ট থ্ৰী ষ্টেট বৰ্ড ইউনিভাৰ্চিটি কোৰ্ছ সেইখিনি ভৰাব চি জি পি এ কিমান আছিলে গ্ৰেণ্ড টোটেল পইণ্ট কিমান আছিলে কনভাৰ্জন অফ চি জি পি এ ইনটু পাৰ্চেণ্টেজ ইয়াতে ওলাই যাব কোৰ্ছ ডিউৰেশ্যন কিমান ইয়াৰ অফ পাছিং কিমান পাছ চাৰ্টিফিকেট নাম্বাৰ কিমান সেইটো এটেম্পছ টেকেন টু পাছ কিমানটা এটেম্পত পাছ কৰিছে ফাৰ্ষ্ট এটেম্প ছেকেণ্ড এটেম্প থাৰ্ড এটেম্প সেইটো পাছ ডিভিজন কিমান ফাৰ্ষ্ট ডিভিজন পাইছিলে নে ছেকেণ্ড ডিভিজন পাইছিলে সেইখিনি ভৰাব ছেভ কৰি কৰি যাব তাৰপিছত আপলোড ৰিলেভেণ্ট ডকুমেণ্ট ডকুমেণ্টত থাকিব কাষ্ট চাৰ্টিফিকেট ইছ্যুড বাই গভৰ্ণমেণ্ট অফ আছাম কোনোবা যদি জেনেৰেলৰ বাহিৰে অন্য কাষ্টত পৰে তেনে কাষ্ট চাৰ্টিফিকেট ভৰাব লাগিব তাৰপিছত চাৰ্টিফিকেট নাম্বাৰটো ছাইডত ভৰাব লাগিব ভোটাৰ আইডি ভৰাব লাগিব বা যিকোনো আইডেণ্টিটি প্ৰুফ এইচ এছ এল চিৰ ক্লাছ টেন চৰি এডমিট কাৰ্ড বা এজ প্ৰুফত ভৰাব লাগিব পি ডাব্লিউ বি ডি কেণ্ডিডেটছে পি ডাব্লিউ বি ডিৰ চাৰ্টিফিকেট ভৰাব লাগিব চাৰ্টিফিকেট নাম্বাৰৰ সৈতে আপলোড কৰিব লাগিব বি পি এল কেণ্ডিডেটছে বি পি এল চাৰ্টিফিকেট ভৰাব লাগিব বি এছ চি উইথ মেজৰ পাছ কৰ্ছ বা কিবা যিকোনো আপোনালোকে যোনটো ছাবজেক্টত মেজৰ লৈছে বা যোনটো ষ্ট্ৰীমৰ আছিলে সেইটোৰ বিষয়ে ভৰাব লাগিব পাছ কৰ্ছ বা মেজৰ বা কিবা যিকোনো তাৰ ওপৰত ডকুমেণ্টছ আপলোড কৰিব লাগিব অল ছেমিষ্টাৰ ইয়েৰ ৱাইজ মাৰ্কছ কিমান আছিলে সেইটো ভৰাব লাগিব পি ডি এফ ফৰ্মেটত ঠিক আছে তো সেইখিনি হৈ গ'ল ফটোগ্ৰাফাৰ ছিগনেচাৰ আপলোড কৰিব লাগিব নিজৰ ফটোগ্ৰাফখন দিব ছিগনেচাৰটো আপলোড কৰিব তাৰপিছত ইয়াতে আপলোড হৈ পেলাই আহিব তাৰপিছত ছেভ কৰি যাব তাৰপিছত কোনটো পষ্টত এপ্লাই কৰিব সেইটো আহিব ইয়াতে পইণ্ট নম্বৰ 3 ক্লিক অন এপ্লিকেণ্ট ছিলেকশ্যন এপ্লাই ছেকশ্যন লিংক ফৰ এপ্লিকেশ্যন ফ্ৰম ছাবমিশ্যন ঠিক আছে তো ইয়াতে প্ৰথমতে এপ্লিকেণ্ট ছিলেকশ্যনত যাব যোনটো ৰেড কালাৰ দি দিয়া আছে হোম প্ৰফাইলৰ কাষত তাৰপিছত এপ্লাই ছিলেকশ্যন তাৰপিছত এপ্লাই ছিলেকশ্যনত যাব এপ্লাই ছিলেকশ্যনত গৈ পেলাই ইয়াতে তিনিটা কেটেগৰী ইয়াতে ওলাই আছে কিন্তু এতিয়া বৰ্তমান এছিষ্টেণ্ট ইঞ্জিনিয়াৰ বা জুনিয়ৰ ইঞ্জিনিয়াৰ বা এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ নাথাকি পেলাই এ পি এছ চিৰ চি চি প্ৰিলিমছ বুলিও ইয়াতে এটা অপশ্যন আহি যাব সেইটো ক্লিক কৰিব তাৰপিছত ইয়াতে টিপি পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ পিছত লাষ্টত পে'মেণ্ট অৰ প্ৰেছক্ৰাইব ফিটো কৰিব
পেমেন্ট কেনেকৈ কৰিব লাগে ইয়াতে গোটেই তাতে গ'লে মানে আপোনালোকে পেমেণ্টটো কৰিব পাৰিব, অনলাইন পেমেণ্ট কৰিব পাৰিব, ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, ইণ্টাৰনেট বেংকিং ইউজ কৰি পেলাই বা কিছুমানে বেংকত গৈ পেলাই চালানো কাটিব পাৰিব যদিহে কাৰোবাৰ ইণ্টাৰনেট বেংকিং বা ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ডৰ ফেচিলিটি নাই। আজিকালিতো বহুতৰ একাউণ্ট যাৰ থাকে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড থাকেই, বেছিকেলি ডেবিট কাৰ্ডটো থাকেই, তো তেনেকৈ আপোনালোকে পেমেণ্ট কৰিব পাৰিব। পেমেণ্টটো যাৰ যিমান তেনেকৈ ওলাই যাব কেটেগৰি ৱাইজ। ফিমেলখিনিৰ পেমেণ্টটো 47 ৰুপিজ মান হয়, জেনেৰেল 297, তেনেকৈ অ' বি চিৰ অলপ কম, এছ চি এছ টিৰ কম, তেনেকৈ ঠিক আছে। তো সেইটো মতে পেমেণ্ট কৰিব, তাৰপিছত লাষ্টত ছাবমিট কৰি পেলাই এনেকৈ ৰিচিপ্ট এখন আহিব, ৰিচিপ্টখন ডাউনলোড কৰিব, প্ৰচিড ফৰ পেমেণ্ট বুলি কৰিব ইয়াতে, তাৰপিছত প্ৰচিড হৈ যাব, এনেকৈ আহি যাব গোটেই বস্তুটো, কিহেদি পেমেণ্ট কৰিব, তাৰপিছত নিজৰ কাৰ্ড নাম্বাৰটো মাৰিব, কাৰ্ড নেম, মান্থ, ইয়েৰ, এইটোতো আপোনালোকে অনলাইন শ্বপিং কৰোঁতে জানেই। তো এইখিনি কৰি পেলাই লাষ্টত ছাবমিট কৰি পেমেণ্টটো কৰি পেলাই আপোনালোকে গোটেইখিনি বস্তু কমপ্লিট হৈ যোৱাৰ পিছত আকৌ চৰি, তাৰপিছত আকৌ যেতিয়া আপোনালোকে প্ৰথমতে যাব ইয়াতে আকৌ এইটো ছেকশ্যনত আহি পেলাই মাই এপ্লিকেশ্যনছ এপ্লাই ছেকশ্যন বুলি যে যোনটো ৰেড কালাৰ চিন দি আছে সেইটোত নগৈ পেলাই মাই এপ্লিকেশ্যনত ক্লিক কৰিব, আপোনালোকৰ নিজ গোটেই এপ্লিকেশ্যন ফৰ্মখন ইয়াতে ওলাই যাব। তো তেতিয়া এপ্লাই কৰা হৈ যাব, বেছিকেলি সেনেকুৱাই, ইয়াতে বেলেগ একো বেলেগকৈ এপ্লাই কৰিব নালাগে, ইয়াতে এপ্লিকেশ্যন কৰোঁতে আপোনালোকে এইখিনি ভৰাই দিব পাৰিব। বাকী ইমানে আছিলে, প্ৰচেছটো ইমান একো টান নহয়, আপোনালোকে এনেকৈ কৰিব পাৰিব, APSC ৱেবছাইটটো খুলিলে তেনেকৈ কৰিব পাৰি। মই যিহেতু এপ্লাই নকৰোঁ তো সেইটো কাৰণে মই আপোনালোকক একেবাৰে প্ৰেক্টিকেলি বস্তুটো দেখাই দিব পৰা নাই, ঠিক আছে, কিন্তু তো আপোনালোকে যিহেতু এপ্লাই কৰিব তেনেকৈ আপোনালোকে কৰি ল'ব পাৰিব। তাতে অনলাইন এপ্লিকেশ্যন, অনলাইন যোনটো পৰ্টেল আছে সেইটো খোলোতেই অপশ্যনকেইটা আহিয়ে যায় আজিকালি স্ক্ৰীণৰ ওপৰত, যে ফৰ অলৰেডি ৰেজিষ্টাৰ্ড কেণ্ডিডেটছ বা ফৰ নিউ কেণ্ডিডেটছ। তো যদি আপোনালোকে কেতিয়াও ৰেজিষ্টাৰ কৰা নাই, APSC আণ্ডাৰ কেতিয়াও পৰীক্ষা কোনো এটেম্প কৰা নাই আজিলৈকে, তেতিয়াহ'লে আপোনালোকে নিউ কেণ্ডিডেট, তো ৰেজিষ্টাৰ নকৰা কেণ্ডিডেটত এপ্লাই কৰিব, আৰু যদি কোনোবা অলৰেডি ৰেজিষ্টাৰ কৰিছে তেতিয়াহ'লে অলৰেডি ৰেজিষ্টাৰ্ডত ক্লিক কৰিলে হ'ল। তো সিমানে, ইট ইজ এজ চিম্পল এজ ডেট। তো ইমানে আছিলে ফ্ৰেণ্ডছ, মই জাষ্ট এইখিনি দেখাবৰ কাৰণে ভিডিঅ'টো বনালোঁ। বাকী APSC কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনৰ ৰিলেটেড অন্য ভিডিঅ'বোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে ইম্পৰ্টেণ্ট লিংকছ দি আছে, তাতে গৈ পেলাই আপোনালোকে ভিউ কৰি চাব পাৰিব। আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম IQ বুলি, সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব, চ'লে ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায়। বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ, ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় আই অসম।